আজি দুলিয়াজানত সদৌ অসম ছাত্র সন্থা আর প্রাক্তন ছাত্র সন্থার মাজত আসলতে তর্কাতর্কি বা সংঘাত বলে একটা বাতরি আমি প্রকাশ করা দেখবলে পাইছো। আমি এই ক্ষেত্রে সদৌ অসম ছাত্র সন্থার কেন্দ্রীয় সমিতির তরফের আমি স্পষ্টতার একটা কথা জানাব বিচারি যে আজি আমি প্রেস বিবৃতি যোগে সংবাদ মাধ্যমক এই গোটেই কথাখিনি অবগত করিম। আমি একটা কথা স্পষ্ট কইছো যে সদৌ অসম ছাত্র সন্থার বর্তমানের কর্মীর লগত প্রাক্তন কর্মী সকলের কোনো ধরনের সংঘাত নাই। আমার সদৌ অসম ছাত্র সন্থার লগত জড়িত যেসকল প্রাক্তন কর্মকর্তা আছে সেই সকলে আবেগিকভাবে সেই সকলে কোনো ন্যস্ত স্বার্থ নোহাকৈ সদৌ অসম ছাত্র সন্থা সদায় দিহা পরামর্শ দিয়ে আগবাই লৈ যাবৰ কাৰণে তেখেতসকলে কাম কাজ কৰি আহিছে। যেতিয়া আমাৰ ভুল হৈছে শুধৰাই দিছে, আমাক কেতিয়াবা সমালোচনা কৰিবলগীয়া হলে সমালোচনা কৰিছে আৰু কেনেকৈ আগবাঢ়ি যাব লাগিব প্ৰতিটো মুহূৰ্ততে প্ৰতিটো কথাতে তেখেতসকলে সকলো ধৰণে সহায় সহযোগিতা আগবঢ়াই আহিছে। গতিকে সেইসকল প্ৰাক্তন কৰ্মকৰ্তাৰ ওচৰত আমি সদায় চিৰকৃতজ্ঞ আৰু সেইসকলৰ লগত আমি একেলগে কান্ধত কান্ধ ধৰি সদায় আগবাঢ়ি যাম আৰু সেইসকলৰ পৰা আমি সদায় দিহা পৰামৰ্শ বিচাৰিছো। কিন্তু আমি শেহতীয়াকৈ দেখিবলৈ পাইছো যে একাংশ প্ৰাক্তন ছাত্র সন্থার কর্মকর্তা একাংশ প্রাক্তন ছাত্র সন্থা যিসকলৰ আসলতে মন মগজুত ছাত্র সন্থার প্রকৃত সত্তাটোর প্রতি শ্রদ্ধা নাই তেনেকুৱা একাংশ প্রাক্তন ছাত্র সন্থার কর্মকর্তায় যিয়ে হয়তো কেতিয়াবা ছাত্র সন্থার মজিয়ার পৰা বহিষ্কৃত হৈছিল কোনোৱে কেইবাটাও রাজনৈতিক দলত যদি তেখেতসকলে বিজেপিত জয়েন কৰিছে এমএলএ টিকেটটো নেপায় আকৌ লগে লগে কংগ্রেসত জয়েন কৰিছে, কোনোবাই বিপিএফ কৰিছে, কোনোবাই আকৌ কংগ্রেস কৰিছে, এজিপি কৰিছে, আটাইকেইটা সংগঠন কৰিছে, আটাইকেইটা রাজনৈতিক দল কৰিছে। তাৰপিছত কেইবাৰো তেখেতসকলে নির্বাচনত অবতীর্ণ হৈছে, নির্বাচনত অবতীর্ণ হৈ পরাজিত হৈছে আৰু একাংশ আছে একাংশ যিসকলে এই উদ্যোগটো লৈ আছে তাৰে একাংশ আসলতে দালাল, একাংশক আমি দালাল বুলি এইকাৰণে কৈছো ছাত্র সন্থাৰ নাম ব্যৱহাৰ কৰি বিভিন্ন ঠাইত নিজৰ ব্যক্তিগত মুনাফা আদায় কৰি আহিছে। তেনেকুৱা একাংশ বেংক ভেকুলী জাতীয় একাংশ মিলি গোটেই ছাত্র সন্থাটোক আসলতে কালিমা হানিবৰ কাৰণে ছাত্র সন্থাৰ মূল সত্তাটোক কালিমা হানিবৰ কাৰণে এইসকলে চেষ্টা কৰিছে আৰু এইসকলে যিদিনাখনলৈকে ছাত্র সন্থা কৰি আছিল সেইদিনাখনলৈকো এই উদ্যোগটা একাংশই কালিমা হানিছিল আৰু যিদিনাখন ছাত্র সন্থাৰ পৰা ত্যাগ কৰিছে তাৰ পাছৰ দিনাখনৰ পৰা ইটোৰ পৰা সিটো ৰাজনৈতিক দল ইটোৰ পৰা সিটো ৰাজনৈতিক দলত নিৰ্বাচন খেলি নিজৰ ব্যক্তিগত স্বাৰ্থ পূৰণ কৰিবৰ কাৰণে দালালগিৰি কৰিবৰ কাৰণে বিভিন্ন ধৰণৰ কাম কাজ কৰি ছাত্ৰ সন্থা কলুষিত কৰি আহিছে আৰু এইসকলে কেতিয়াবা আকৌ প্ৰাক্তন ছাত্ৰ সন্থাৰ নামত সংগঠন খুলিব বিচাৰিছে, কেতিয়াবা ছাত্ৰ সন্থাৰ নামটো আঁতৰাই সদৌ অসম ছাত্ৰ সন্থা কৰিব বিচাৰিছে, কেতিয়াবা প্ৰাক্তন ছাত্ৰ সতীৰ্থ সন্মিলন কৰিব বিচাৰিছে আৰু আপুনি দেখিব যে প্ৰতীকৰ পৰা পতাকাৰ পৰা সকলো বেনাৰ পৰ্যন্ত সকলো ছাত্ৰ সন্থাৰ দৰে হুবহু তেখেতসকলে ব্যৱহাৰ কৰে আৰু ছাত্ৰ সন্থাৰ নাম প্ৰত্যক্ষ আৰু পৰোক্ষভাৱে তেখেতসকলে ব্যৱহাৰ কৰি নিজৰ ব্যক্তিগত স্বাৰ্থ সিদ্ধি কৰিবৰ কাৰণে বিভিন্ন ধৰণৰ কাম কাজ কৰিবৰ কাৰণে এই একাংশ প্ৰাক্তন ছাত্ৰ সন্থাৰ কৰ্মকৰ্তাই কাম কাজ কৰি আছে যিসকলক লৈ আমি তীব্ৰ অসন্তুষ্টি প্ৰকাশ কৰিছো আৰু সকীয়াই দিছো এইসকলক এনেকুৱা ধৰণৰ কাম কাজৰ পৰা আপোনালোক বিৰত থাকক। আজি আনুষ্ঠানিকভাৱে আমি এই কথা বতৰাটো আমি স্পষ্ট কৰিম যে এই প্ৰাক্তন সতীৰ্থ ছাত্ৰ সন্মিলনৰ নামত যিসকলে উদ্যোগ লৈ পেলাই একাংশই ছাত্ৰ সন্থাৰ মূল সত্তাটোক অপমান কৰি কালিমা আনিছে সেইসকলৰ লগত যে ছাত্ৰ সন্থাৰ কোনো সম্পৰ্ক নাই এই কথাটো আমি আজি ৰাজহুৱাভাৱে স্পষ্ট কৰিম প্ৰেছ বিবৃতিৰ জৰিয়তে আৰু আমি যিসকল প্ৰাক্তন ছাত্ৰ সন্থাৰ কৰ্মকৰ্তাই আৱেগিকভাৱে তেখেতসকলে সকলো ধৰণে ছাত্ৰ সন্থাৰ মূল সত্তাটোৰ লগত জড়িত হৈ আছে সেইসকলক আমি আহ্বান জনাইছো এই তথাকথিত একাংশ প্ৰাক্তন ছাত্ৰ নেতাৰ কোনো কথা যাতে তেখেতসকলে শৈভৰ নিদিয়ে, তেখেতসকলে যাতে এই আহ্বানক প্ৰত্যাখ্যান কৰে আৰু ছাত্ৰ সন্থাৰ মূল সত্তাটোৰ সৈতে আপোনালোকে থাকি সদায় সহায় সহযোগিতা আগবঢ়াওক আমি তাকে কামনা কৰিছো আৰু আমি আজি এক নিৰ্দেশ প্ৰেৰণ কৰিছো প্ৰতিখন জিলা ছাত্ৰ সন্থা, মহকুমা ছাত্ৰ সন্থা, আঞ্চলিক ছাত্ৰ সন্থা যে এনেকুৱা এই একাংশ যি আচলতে ছাত্ৰ সন্থাৰ প্ৰাক্তন কৰ্মকৰ্তা যিয়ে নিজৰ ব্যক্তিগত সা সুবিধাৰ কাৰণে এনেকুৱা কাম কাজ কৰি সকলোকে বিপদে পৰিচালিত কৰিছে এইসকলে যদি কোনো জিলাত গৈ এনেকুৱা ধৰণৰ সাংগঠনিক কাম কাজ কৰে সকলোৱে দৃষ্টি নিক্ষেপ কৰিব আৰু পৰাপক্ষত আপোনালোকে বাধা প্ৰদান কৰিব এইটো এটা স্পষ্ট নিৰ্দেশ। গতিকে আমি সকলোকে এনেকুৱা ধৰণৰ কাম কাজৰ পৰা এই একাংশ যিসকলে এনেকুৱা ধৰণৰ কাম কাজ কৰিছে সকলোকে বিৰত থাকিবৰ কাৰণে ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় সমিতিৰ তৰফৰ পৰা আমি স্পষ্টভাৱে আহ্বান জনাইছো আৰু আজি আমি প্ৰেছ বিবৃতি যোগে ৰাজহুৱাভাৱে এই কথা বতৰাখিনি প্ৰকাশ কৰিম।